हेलो फ्रेंड्स, बिनीता बरा चेनेलटोलै पुनर्बार आपनालोकक स्वागतम जनाइछो। आजि मय अन्य एटा भिडिअलै आपनालोकर माजलै आहिछो। भिडिअटो माजलै मय होरु रेसिपि एटा लै आहिछो। रेसिपिटो देखि गम पाइछ सागे, बेंगेना पुरा पिटिका। बेंगेना पुरा पिटिका खाबले खूब भाल लागे, हेकारणे भाबिलु आरु रेसिपिटो आपनालोकलै आगबढ़ाइ दिउ। जुदि रेसिपिटो भाल पाए प्लीज लाइक एटा करिबो, कमेंट करिबो। लगते मोर चेनेलत जुदि एतियालके आपनालके नतुन होय आसे तेतिया हले चेनेलटो सब्सक्राइब करिबो आरु उसरते थका बेल आइकनटो प्रेस करिबोले ने पाहरिबो। बरक तेतिया रेसिपिटो माजले जाउ। बेंगेना पिटिका करिबो कारणे लैछु मय बेंगेना एटा मिडियम साइजर, तार पछत लगत लैछु पियास एटा, केसा जलुका लैछु केटामान, आरु इयात मय কেঁচা মিঠাতেল মিক্স করম। একচুয়ালি ধনিয়া পাত হলে মানে ভাল লাগে, কিন্তু এই সময় যেহেতু ধনিয়া পাত পাবলেই নাই, সেইটো কারণে মই এখিনিয়ে আজি বেঙেনা পিটিকিম। বলক তেতিয়াহলে বেঙেনাটো পৰিবৰ কাৰণে রেডি করো। বেঙেনাটো পৰিবৰ কাৰণে মই আৰম্ভ কৰিছোঁ। প্ৰথমতে বেঙেনাটোত মিঠাতেল অকণমান সানি লব লাগিব। এয়া মই মিঠাতেল সানি লম এনেকৈ। একচুয়ালি মিঠাতেল যেতিয়া বেঙেনাটোত সানি ল'লে মানে বাকলিটো গুচাবলৈ ভাল হয়, সেইটো কাৰণে এনেকৈ মিঠাতেল সানি ল'ব লাগিব। বেঙেনাটো পৰিবৰ কাৰণে মই গেছৰ ষ্টভত তৰা এখন পাতি বেঙেনাটো দি লৈছোঁ। ইয়াত এনেকৈ খালি এছাইড এছাইডকৈ পুৰি ল'ব, এনেকৈ ঘূৰাই থাকিব লাগিব। গেছৰ হেৰি জুইটো মিডিয়াম হেৰি ৰাখিব, যদি বেছি হয় এফালে এফালে দেই যাব পাৰে। সেইকাৰণে যিবোৰৰ ঘৰত জুইৰ ব্যৱস্থা নাই সেইবোৰ এনেকৈ বেঙেনা পুৰি খাব পাৰিব। সেইটো কাৰণে আপোনালোকক ভিডিঅ'টো মই দেখুৱালোঁ। ভিডিঅ'টো চাই নিশ্চয় ভালেই পাব। সকলো ঘৰতেতো জুইৰ ব্যৱস্থা নাথাকে, সেইকাৰণে আপোনালোকে এনেদৰে বেঙেনা পুৰি খাব পাৰিব। খালি এনেকৈ ঘূৰাই থাকিব লাগিব, তেতিয়াহে সকলোফালে সমানভাৱে সিজি যাব। এয়া বেঙেনা এফালে ফেলেকে সিজিব ধৰিছে, খালি এনেকে ঘূৰাই থাকিব লাগিব। জুইটো কিন্তু হিচাপত ৰাখিব দেই, নহ'লে কিন্তু এনেকৈ ঢেৰি হৈ যাব পাৰে, বেছি দেৰি যাব পাৰে। এয়া মোৰ বেঙেনাটো সিজিলে, এনেকৈ পিছত চাব সিজিছে নাই। এইবোৰ কোমল কোমল হৈ গৈছে, দেখিছেনে? সকলোফালৰ পৰা ধুনীয়াকৈ সিজিছে, এইবোৰ দেখিছে ধুনীয়াকৈ সিজিছে। একচুৱেলি মিঠাতেল সানি ল'লে সেইটো বাকলিটো সোনকালে সিজে, আকৌ এতিয়া এৰুৱাবলৈ বৰ ধুনীয়া হয় মিঠাতেল সানি ল'লে, সেইকাৰণে মিঠাতেল অকণ সানি ল'ব লাগে। এয়া মোৰ সিজিলে, গেছৰ ওচৰত এতিয়া বন্ধ কৰি দিম। এতিয়া মই বেঙেনা বাকলিখিনি এনেকৈ ভালদৰে গুচাই ল'ম। দেখিছে তেল সানিলে এইটো বাকলিটো বৰ ধুনীয়াকৈ এৰায়, সেইকাৰণে মিঠাতেল সানি ল'ব লাগে। বেঙেনাটো গুচাই এই ঠাইডাল কাটি ল'ব লাগিব। কটাৰ পাছত এতিয়া কাটি থোৱা পিঁয়াজ জলকীয়াখিনি চব একেলগে দিব লাগিব। আকৌ ইয়াত দিব লাগিব সোৱাদ অনুসৰি নিমখ, নিমখ তাৰপাছত দিব লাগিব কেঁচা মিঠাতেল, ইঞ্জিন মিঠাতেল। এতিয়া ধুনীয়াকৈ পিটিকিলেই হৈ গ'ল আৰু, এনেকৈ ধুনীয়াকৈ পিটিকাত তেল দিলে এনেও ভাল লাগে খাবলৈ। এয়া মোৰ বেঙেনা পিটিকা ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাবচোন, লগতে লাইক এটাও কৰিব। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ খুব সোনকালে আহিম। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আজিলৈ বাই বাই।